অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত গঢ় লৈ উঠিছে এখন মহিলা বজাৰ। মই বৰ্তমান উপস্থিত আছোঁ দক্ষিণ কলাবাৰী পুকপৰা বজাৰ তিনিআলিত, আৰু কেমেৰা পাৰ্চন সহযোগী আছে। মই দেখুৱাব কৈছোঁ এইখন এখন মহিলা বজাৰ গঢ় লৈ উঠিছে, আৰু মহিলাসকল ঘৰতে আবদ্ধ নাথাকি এনেদৰে বজাৰ দি তেওঁলোকে নিজেই স্বাৱলম্বী হ'ব কাৰণে ওলাই আহিছে। আৰু কেমেৰা পাৰ্চন সহযোগী আছে, মই সমগ্ৰ দৃশ্য দেখুৱাই আছোঁ বজাৰত। ইতিমধ্যে তেওঁলোকে বজাৰ পৰিচালনা কৰি আছে, আৰু এনেদৰে মহিলাসকলে আনৰ ওপৰত নিৰ্ভৰ নকৰি তেওঁলোকে নিজে স্বাৱলম্বী হ'বৰ বাবে এনেদৰে ওলাই আহিছে। আৰু মোৰ লগত এগৰাকী মহিলা আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। বাইদেউ কওকচোন, এই এখন মহিলা বজাৰ কি ক'ব এতিয়া? মহিলা বজাৰ আমাৰ অসম ৰাজ্যিক জীৱিকা অভিযানৰ অধীনত আমাৰ PRICBO কনভাৰ্জেন্স প্ৰজেক্ট আমাৰ সুদূৰ কেৰেলাৰ পৰা অনা হৈছে। অসম চৰকাৰে এগ্ৰিমেণ্ট কৰি আনিছে। সেই প্ৰজেক্টটো আমাৰ পঞ্চায়ত আৰু জনসাধাৰণৰ মাজত যোগসূত্ৰ স্থাপন কৰি সৰ্বাংগীন দিশত আমাৰ দুখীয়া দৰিদ্ৰ মহিলাসকলক কেনেকৈ তেওঁলোকক স্বাৱলম্বী কৰিব পাৰি সেই উদ্দেশ্যে আমাৰ PRICBO কনভাৰ্জেন্স প্ৰজেক্টটো অনা হৈছে। আৰু PRICBO কনভাৰ্জেন্স প্ৰজেক্টৰ অধীনত দক্ষিণ কলাবাৰী গাঁও পঞ্চায়তত VOCC মানে গাঁও সংগঠন সমন্বয় সমিতি হিচাপে এখন কমিটি গঠন কৰা হৈছে। সেই কমিটিখনৰ উদ্যোগত আজি আমাৰ মহিলা বজাৰ উদ্বোধন কৰা হৈছে। লগতে আমাৰ যোৱা বছৰ গাঁৱৰ দৰিদ্ৰতা নিবাৰণ পৰিকল্পনাত আমাৰ মহিলাসকলে মহিলা বজাৰৰ ডিমাণ্ড ধৰা হৈছিলে। আজি আমাৰ মহিলা বজাৰ উদ্বোধন হৈছে, লগতে আমাৰ মহিলাসকল তেওঁলোকে স্বাৱলম্বী হৈছে আৰু লগতে আৰু তেওঁলোক আগলৈ আগুৱাই যাওক সেই উদ্দেশ্যে আজি আমাৰ মহিলা বজাৰখন উদ্বোধন কৰা হৈছে। কি দোকান আছে? কাপোৰৰ দোকান আছে, তাৰপাছতে আমাৰ যিখিনি থলুৱা সামগ্ৰী তেওঁলোকে হাতেৰে বনোৱা পিঠা লাডু আৰু লগতে আমাৰ যিখিনি আমাৰ হাতেৰে বোৱা গামোচা চাদৰ মেখেলা সেই সকলোখিনি গোটেই আকৌ লগতে আচাৰ জামজেলি তেনেকুৱাখিনি বস্তু আছে। কিন্তু আমাৰ ধৰক যিখিনি বস্তু আমাৰ মহিলাসকলে উলিয়াইছে তেওঁলোকে প্ৰায়ভাগ বস্তু তেওঁলোকে হাতেৰে প্ৰস্তুত কৰা বস্তুৱে তেওঁলোকে ইয়াত উলিয়াইছে। নিশ্চয়কৈ ক'ব লাগিব যে এনেদৰে এই মহিলা বজাৰে ইতিমধ্যে সমাদৰ লাভ কৰিছে, আৰু কেমেৰা পাৰ্চন সহযোগী আছে, মই সমগ্ৰ দৃশ্য দেখুৱাবৰ কাৰণে কৈ আছোঁ। আৰু তেওঁলোকে হাতেৰে বোৱা যি কাপোৰ তেওঁলোকে এই বজাৰত উপলব্ধ আছে। আৰু এগৰাকী মহিলা আছে, মই জানিব বিচাৰিম, কওকচোন মহিলা বজাৰ কি কওঁ? মহিলা বজাৰ আমি ভালেই পাইছোঁ। আমাৰ মোদী ডাঙৰীয়া পদক্ষেপতে আমি মহিলাবিলাকে ভাটৌচৰ চুকৰে এলান ধৰি এৰুৱাই আজি মুকলিমূৰীয়াকৈ এখন নিজৰ ইচ্ছাতে স্বাৱলম্বী হ'বলৈ বিচাৰিছোঁ। ভাল লাগিছে। চৰকাৰক ধন্যবাদ দিছোঁ, তেখেতৰ আণ্ডাৰত আমি মাইকী মানুহবিলাকে নিজৰ পুৰুষক তেওঁ বুজা বুঢ়া থৈহে আছোঁ বাৰু, তাৰমানে নিজে পদক্ষেপ ভালো পাইছে, নিজে গৈ পেলাই স্বাৱলম্বী হৈছে মাইকী মানুহবিলাক প্ৰত্যেকে, ভাল লাগিছে। এনেদৰে গহপুৰৰ দক্ষিণ কলাবাৰী পুকপৰা ইতিমধ্যে স্থাপন হৈছে এই মহিলা বজাৰ, আৰু নিজে স্বাৱলম্বী হোৱাৰ লগতে আন দহজনক কৰ্মসংস্থাপনৰ পথ দেখুৱাইছে এই মহিলা বজাৰখনে।